ঘৰতে আছা, ময়ো ঘৰতে আছোঁ। উপায় নাই, পৃথিৱীৰ যি অৱস্থা হৈছে এই পৰিস্থিতিৰ লগত সহাৱস্থান কৰিবই লাগিব। সকলোৱে একেলগে কেৱল এটাই লক্ষ্য, পৃথিৱীক বচাব লাগে, আমি বাচিব লাগে, পৃথিৱীখন সুন্দৰ কৰিব লাগে চাগে। এইটো আশাৰে সুন্দৰ কৰাৰ কাৰণে এনেকৈ ঘৰত থাকি, তোমালোকৰ ঘৰত থাকি পুনৰ আমাৰ দায়িত্ব পালন কৰিবলৈ আজিও চেষ্টা কৰিছোঁ। যোৱা ক্লাছত আমি আলোচনা কৰিছিলোঁ কি যে হাউ উই কেন ডিটাৰমিন দ্য ভেলিডিটি অৰ ইনভেলিডিটি অফ আৰ্গুমেণ্ট ফৰ্মছ উইথ দ্য হেল্প অফ ট্ৰুথ টেবল মেথড। আৰ্গুমেণ্ট ফৰ্মছ অৰ আৰ্গুমেণ্ট, আমি কেনেদৰে সত্য তালিকাৰ সহায়ত যুক্তি বা যুক্তিৰ আকাৰৰ বৈধতা অবৈধতা বিচাৰ কৰিব পাৰোঁ। দেয়াৰ ডিফাৰেণ্ট মেথডছ এণ্ড পাৰ্টিকুলাৰলি উই আৰ ফলোয়িং দ্য ভেৰি ডিচিশ্যন প্ৰচিডিউৰ ট্ৰুথ টেবল মেথড। আমি সৈদ্ধান্তিক প্ৰক্ৰিয়া সত্যতা তালিকা পদ্ধতি এতিয়া অনুসৰণ কৰি কেনেকৈনো বৈধতা অবৈধতা নিৰ্ণয় কৰিব পাৰি তাকে লৈ আমি যোৱা ক্লাছত অলপ আলোচনা কৰিছিলোঁ। কৈ পেলাই আমি এটা কনক্লুজনত আহিছিলোঁ। আমি যোৱা ক্লাছৰ কথাখিনি এইখিনিয়ে আছিল যে যিকোনো ধৰণৰ নিগমনাত্মক যুক্তি এটা আমি এটা চৰ্ত সাপেক্ষ বচনলৈ পৰিৱৰ্তন কৰাব পাৰোঁ। In our last class, the main significant thing was that we can transform a very deductive argument into a conditional statement. আমি এটা নিগমনাত্মক যুক্তিক সেই নিগমনাত্মক যুক্তিটোৰ আশ্ৰয়বাক্য আৰু সিদ্ধান্তৰ মাজত যি সম্বন্ধ আছে তাৰ ওপৰত ভিত্তি কৰি এটা চৰ্ত সাপেক্ষ বা নিহিতাৰ্থক বচনলৈ ৰূপান্তৰ কৰিব পাৰোঁ। যোৱা ক্লাছত আমি কৈছিলোঁ তোমাৰ এইটো এটা আশ্ৰয়বাক্য premise. This is another premise. From these two premises we have deduced the conclusion. এইটোত আমি কি কৰিব পাৰোঁ সেই সম্বন্ধটোৰ কাৰণে যোৱাবাৰৰ ক্লাছৰ কথাখিনি আকৌ ৰিকেপ কৰিছোঁ। ফাৰ্ষ্ট প্ৰেমিছ, যিহেতু এইটো কম্পাউণ্ড গতিকে এইটো এটা হ'ব লাগিব, ব্ৰেকেটেৰে বুজালোঁ আমি এইটো। দেন আৰু এণ্ড। ছেকেণ্ড প্ৰেমিছ, টুগেডাৰ লগ হৈ গ'ল, বন্ধনযুক্ত হৈ গ'ল। ইমপ্লাইজ নিৰ্দেশ কৰিলে, দিলে, সূচালে কাক? সিদ্ধান্ত। This whole is nothing but a conditional statement. Then we can get this type of conditional statement from any deductive argument or argument form. আমি যিকোনো ধৰণৰ এটা নিগমনাত্মক যুক্তিৰ পৰা এনেদৰে আমি এটা চৰ্ত সাপেক্ষ বচন বা নিহিতাৰ্থক বচন পাব পাৰোঁ। এইটো আমি আলোচনা ইতিমধ্যে কৰিছোঁ। এতিয়া আমি আজি এক্সাম্পল এটাৰ সহায়ত চাম কেনেদৰেনো ট্ৰুথ টেবুল সজাই, ট্ৰুথ টেবুল গঠন কৰি আমি বৈধতা অবৈধতা নিৰ্ণয় কৰিব পাৰোঁ। Today we will discuss how we can construct a truth table to determine the validity or invalidity of argument or argument forms. For that purpose, today we are going to have one particular example. আজি আমি এটা এক্সাম্পলৰ সহায়ত এইটো বুজাবৰ কাৰণে যত্ন কৰিম। এক্সাম্পলটো এই কাৰণে লৈছোঁ, এইটো এটা পেছেজত দিয়া আছে, এইটো এটা দফাত দিয়া আছে আৰু এই দফাটো আন একো নহয়, এইটো এটা আৰ্গুমেণ্ট, এইটো এটা যুক্তি। গতিকে যুক্তিটো এতিয়া আখৰত আছে, ভাষাত আছে, সাধাৰণ দৈনন্দিন ভাষাত আছে। ইট ইজ ইন আৱাৰ ডে টু ডে everyday language. And therefore our first aim is to symbolize this. আমাৰ প্ৰথম কথাটোৱে হ'ব এইটোৰ প্ৰতীকাত্মক ৰূপটো দিয়া। গতিকে আমি এইটো এক্সাম্পল যদি আজি লওঁ, আমাৰ দুটা কথা শিকা হ'ব। প্ৰতীকাত্মক ৰূপ কেনেদৰে দিম, তদুপৰি কেনেদৰে আমি সত্যতা তালিকা গঠন কৰি বৈধতা অবৈধতা নিৰ্ণয় কৰিম। অ'কে, এইটো আছে চোৱা। ইফ এ অৰ বি উইন্স, দেন এ এণ্ড বি উইন। এ ডাজ নট উইন or B does not win. Therefore, if A wins, then B wins. তলত এই A আৰু B যে দিয়া আছে, এইটো এই যে ষ্টেটমেণ্ট বিলাক আছে, ইয়াতে টোটেল মুঠ ষ্টেটমেণ্ট কেইটা আছে ভালদৰে চাবা, দুটাই আছে, দুটা মাত্ৰ আছে। চাবা, কেৱল বেলেগ বেলেগকে লগ হৈ আছে।
প্ৰথমটোত চাবা the first premise is full stop tool. If A or B wins, then A and B win. Premise. Astronomical. If A or B wins, then A and B win. It is about. If here is to arambho hoise, gotike mul sign, the main sign will be if. Then, karon eta denu eta ase. Then, ketiaba nathake ami komare bujao ba ortho tu nirupon kori pelai chabolo. If then is a very logical constant. For this if then we use normally horseshoe. Hook side. Okay. If A or B wins, it is what? If or denominator. If or denominator. Yes. A or B wins. A or B wins. A or B wins. This is not simple. This is compound because here we can have two simple statements. আমি ইয়াতে দুটা সৰল বচন পাব পাৰো সেইকাৰণে এইটো এটা যৌগিক বচন কোনে লগ লগাইছে for disjunctive proposition alternative proposition চাব ইয়াৰে পৰা কি কি simple statement আছে A wins আৰু B wins clear okay বুজি পাইছা নিশ্চয় আমি মই ক'বলৈ গৈছো if A or B wins then A and B win into everyday language সদায় দৈনন্দিন জীৱনত ব্যৱহাৰ কৰা ভাষাৰ ধৰণত আছে তাতে আমি যদি চাবলৈ যাও স্টেটমেন্ট কিন্তু সিম্পল স্টেটমেন্ট সৰল বচন মাত্ৰ দুটা আছে কি A wins আৰু B wins বেলেগ বেলেগকে লগ লাগি আছে পইণ্টটো পাইছা কেনেকে লগ লাগি আছে সেইটো উলিয়াবৰ কাৰণে আমি কাৰ আশ্ৰয় ল'বলগীয়া হয় constant logical constant because the very logical constant can determine can give us the very structure of the proposition logical constant কি কৰিব পাৰে গঠনটো কেনে ধৰণৰ হেতু ক'ব পাৰে উদাহৰণস্বৰূপে চাবা P আছে Q আছে P and Q P আৰু Q কেনেদৰে যুক্ত হৈ আছে আৰু P আৰু Q বা P into Q okay P আৰু Q একেই উপাদান কিন্তু আমি যদি ইয়াতে A টো দিও তেনেহলে কি হ'ব either P or Q এটা বেলেগকে লগ লাগি আছে বেলেগ কোনো গণিতত চাবা A যোগ B A আৰু B আছে কেৱল যোগৰ ঠাইত কি আছে বিয়োগ তেনেহলে A আৰু B যেনেদৰে গঠিত হৈ আছে যেনেদৰে সংগঠন এটা কৰিছে যেনেদৰে সম্বন্ধ আছে A আৰু B ৰ মাজত সেইটো কোনে নিৰূপণ কৰিছে ইয়াতে যোগে ইয়াতে যোগ হৈ আছে ইয়াতে কোনে নিৰূপণ কৰিছে বিয়োগে বিয়োগ হৈ আছে কৰবাত কি কৰিব A পূৰণ B ভেৰিয়েবল কেইটা একে আছে কিন্তু গতিকে উপাদানবিলাকৰ মাজত কি ধৰণৰ সম্বন্ধ বিৰাজমান সেইটো কোনে নিৰ্ণয় কৰিছে ধ্ৰুৱকে কনষ্টেণ্ট এনিৱে ইয়াতেও ঠিক তেনেকে A wins আৰু B wins গোটেই পেছেজটো অলপমান মন দি পেলাই চোৱা তোমালোকে A wins আৰু B wins এই দুটাই সিম্পল স্টেটমেন্ট আছে কেৱল বেলেগ বেলেগকে লগ হৈ আছে কেনেকে লগ হৈ আছে সেইটো আমি চেষ্টা কৰিব লাগিব উলিয়াবৰ কাৰণে সেইটো সিম্বলাইজেশ্যন ওকে ওকে আহি আছো গতিকে আমি গম পালো যে যিকোনো ধৰণৰ পেছেজ এটা যদি দিয়া থাকে ইফ এনি গিভেন পেছেজ ইজ দেয়াৰ জাষ্ট instead of an argument, I mean for an argument, then we can symbolize the very argument with the help of some symbols by analyzing how actually the different statements are arranged of. Kenedore beleg statement bila arrange kora ase. But ami sam etu symbolize koribole jate kenedore kore dutai statement ase A wins A ইয়াতে দিয়া আছে তাৰ কাৰণে কি ধৰিছো A B wins কি ধৰিছো B clear okay so first premise if A or B wins then A and B win এটা কথা কৈছো তোমালোক অসমীয়া মিডিয়ামৰে হোৱা বা ইংৰাজী মিডিয়ামৰে হোৱা
কাৰণ এই ট্ৰেডিশ্যনটোত ৱেষ্টাৰ্ণ লজিকৰ ট্ৰেডিশ্যন যিটো আছে এভৰিডে লেংগুৱেজৰ যিটো ট্ৰেডিশ্যন আছে ইংৰাজীৰ যিটো এক্সপ্ৰেশ্যন তাৰে হুবহু অসমীয়া ৰূপান্তৰ কৰিবলৈ কেতিয়াবা কেতিয়াবা দিগদাৰী হয় গতিকে মই অসমীয়া মিডিয়ামত যিবিলাকে পঢ়ি আছা সেইবিলাককো অনুৰোধ কৰিছোঁ ইংৰাজীটো ফ'ল' কৰিবৰ কাৰণে অলপমান যত্ন কৰা বেলেগ নহ'লেও অন্তত এনেকুৱা ধৰণৰ কথাবিলাকত সহজ হ'ব তেতিয়া বেছি ইয়াতে চোৱা ইফ এ অৰ বি উইনছ দেন এ এণ্ড বি উইন প্ৰথম প্ৰিমিছটো চাইছোঁ ইয়াতে লগ লগাইছে কোনে আৰম্ভ কিহেৰে হৈছে ইফ তেতিয়াই ক'লোঁ ইফ থাকিলে দেন এটা আছে নাথাকিলেও কমা থাকিব বা মিনিংটো তেনেকুৱা ধৰণৰ হ'ব ইয়াতে আছেই দেন গতিকে আচলতে কি আছিল কনষ্টেণ্টটো ইফ ডট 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 দেন নৰ্মেলি কি আছিল ইফ পি দেন কিউ হ'লে কি হয় পি ইমপ্লাইজ কিউ হয় এইটো এটা ফৰ্ম হয় ইয়াতে এতিয়া চোৱা ইফ দেনৰ মাজত কি আছে পি দিছ ইজ নোন এজ এণ্টিচিডেণ্ট পূৰ্বক দেনৰ পিছত যি আছে দেট ইজ নোন এজ কনচিকুৱেণ্ট অনুগত অ'কে গতিকে ইফ আৰু দেনৰ মাজত ইয়াতে কি আছে চোৱা ইফ দেন কি আছিল ইয়াতে পি গতিকে পিৰ জেগাত কি আছে এ অৰ বি উইন্স এ অৰ বি উইন্স মানে আকৌ কি এ উইন্স অৰ বি উইন্স এ অৰ বি উইন্স মানে A wins or B wins. মানে P হলনে কি আহিল A or B তাৰপিছত কি আছে দেন এইটো যেহেতু এটা কম্পাউণ্ড হৈ গ'ল এইটো এটা যেহেতু যৌগিক বচন হ'ল গতিকে ইয়াতে আমি ব্ৰেকেট দিলোঁ কাৰণ P হলনি এই গোটেইখিনি এক্সপ্ৰেশ্যন আছে এতিয়া চোৱা দেন A and B win দেন কি আছে A and B, A and B win. No, first premise to হৈ গ'ল চোৱা না সিম্পল জাষ্ট বুজিবৰ কাৰণে যত্ন কৰা কেনেকৈ কনষ্টেণ্টবিলাক ইয়াতে ব্যৱহাৰ হৈ আছে how the constants are used in this very passage by analyzing the very meaning of the constants sometimes it happens that ultimately you can't directly see specifically just like either or just if then etc but by the meaning of the very passage you should determine or you should confirm the constant used কেতিয়াবা ডাইৰেক্টলি দিয়া নাথাকে ইয়াতে ডাইৰেক্টলি দিয়া আছে ইফ দেন আছে অৰ আছে কেতিয়াবা নাথাকে তেনেকুৱা ধৰণৰ প্ৰব্লেম আমি পিছত পাম চেষ্টা কৰিম তেনেহ'লে তুমি মিনিংটো উলিয়াই পেলাই সেইটো ধৰা your face implies that you are happy যোৱা সেইটো ক্লাছত your face implies that you are happy তাৰমানে ইয়াতে ইফ দেন নাই কিন্তু ইফ দেনৰ কাৰবাৰে কৰিছে অ'কে এনিৱে আকৌ আহা দ্বিতীয় ছেকেণ্ড প্ৰিমিছটো কি আছে এ ডাজ নট উইন এ উইন হ'লে এ ডাজ নট উইন হ'লে কি হ'ব নট এ আৰু কি আছে অৰ কি আছে বি ডাজ নট উইন বি উইন বি ডাজ নট উইন নট বি second one is called A does not win or B does not win therefore if A wins then B wins this is very simple just try to have the concept how actually we can have different statements from any passage. Different statements means you should ultimately find out the simple statement. তুমি প্ৰথমতে কি কৰিব লাগিব সৰল বচনবিলাক চিনাক্ত কৰিব লাগিব সৰল বচন চিনাক্ত কৰিলে সৰল বচনবিলাক কেনেদৰে যোগ হৈ আছে এইটো এনেই গম পোৱা যায় ইয়াতে তেনেদৰে পাব প্ৰেক্টিছ কৰিব লাগিব এনেকৈ আমি কোনো এটা পেছেজ কোনো এটা যুক্তিৰ সলনি যদি পেছেজ এটা থাকে সেই পেছেজটোক আমি এনেদৰে চিম্বলাইজ কৰিব পাৰোঁ ফাৰ্ষ্ট ষ্টেপটো হৈ গ'ল যদি তোমাক পেছেজ এটা দিয়া থাকে তুমি প্ৰথমতে এনেদৰে চিম্বলাইজ কৰিব লাগিব আৰু তাৰপিছত ট্ৰুথ টেবল কেনেকৈ বনাই আমি আহি আছোঁ যদি এনেকৈ দিয়া আৰু যদি তোমালোকক ফৰ্মতেই দিয়া থাকে সৰু হাতৰ স্মল কেছৰ পি কিউ আৰ এছ তেনেহ'লে ডাইৰেক্টলি ট্ৰুথ টেবল বনাব লাগিব বাট টুডে আই এম ট্ৰাইং টু হেভ ডিফাৰেণ্ট কনচেপ্টছ ইন নাটছেল একেলগে আমি বেলেগ বেলেগ কনচেপ্ট একেলগে আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ অ'কে
Again, আমি ক'ব খুজিছোঁ, if any given passage for an argument is given, then first thing is to symbolize the very statement, argument. After symbolization, and in symbolization, what you have to do? First thing is to find out the simple statements. Next thing, how the simple statements are conjoined or associated. Simple statements বিলাক প্ৰথমতে বাছি উলিয়াব লাগিব সৰল বচনবিলাক, আৰু সৰল বচনবিলাক কি ধৰণৰ কনষ্টেণ্টৰ দ্বাৰা যুক্ত হৈ আছে সেইটো বিচাৰ কৰি পেলাই এনেকৈ ৰূপ এটা দিব লাগিব। ফাৰ্ষ্ট টেষ্টটো হৈ গ'ল। এতিয়া চোৱা এটা কথা, আমি বাৰে বাৰে কৈ আছোঁ, আমি যিহেতু গুৱাহাটী ইউনিভাৰ্চিটিত, আমি বিশেষকৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ মই চিলেবাছ ফ'ল' কৰি আছোঁ, আমাৰ ট্ৰেডিশ্যনটো প্ৰেছক্ৰাইব বুকটো হ'ল আই এম কপি। গতিকে আমি আই এম কপি ট্ৰেডিশ্যনকে পঢ়ি আছোঁ। আই এম কপি ট্ৰেডিশ্যনত পঢ়াৰ কাৰণে ইউ হেভ টু ফ'ল' আই এম কপিজ প্ৰচিডিউৰ, আই এম কপিজ মেথড, আই এম কপিজ ৰুলছ এটচেট্ৰা এটচেট্ৰা। কিছুমানে ধৰা ইমপ্লাইজটো মেথামেটিকেল প্ৰব্লেমছ বহুত লজিকতো কৰে, বহুতে এনেকুৱা ট্ৰিপল ৱাৰ্ক বহুতে এইটো দিয়ে, বাট উই আৰ ফ'ল'য়িং নৰ্মেলি এইটো কৰা নাই, আমি এইবিলাক দিছোঁ। এনিৱে, গতিকে আমি আই এম কপিৰ ধাৰাটো অনুসৰণ যিহেতু কৰি আছোঁ, আই এম কপি কৈছে যে after having this argument, this is not argument from, because these A, V are not for any statement variable. These are particularly A is used for only A wins. B is used here for B wins. Okay, and therefore A, B, capital letters বিলাক ইয়াতে ভেৰিয়েবল হিচাপে ব্যৱহাৰ হোৱা নাই। এতিয়া স্পেচিফিক ফৰ্ম তোমালোকে জানা নেকি? স্পেচিফিক ফৰ্ম নিৰ্দিষ্ট এটা আকাৰ। কাৰ নিৰ্দিষ্ট আকাৰ? এইটো নিৰ্দিষ্ট আকাৰ। এতিয়া এইটো নিৰ্দিষ্ট আকাৰ কোনটো হ'ব? যে ইয়াতে বেলেগ বেলেগ চিম্পল ষ্টেটমেণ্ট আছে। কি কি আছে? A আৰু B। এতিয়া কনচিষ্টেণ্টলি একো বিৰাপ, একো ধৰণৰ বেলেগ কাৰ্য নকৰাকৈ একদম প্ৰসংগক্ৰমে এটা প্ৰসংগতে, এই প্ৰসংগটোতে, অৰ্থাৎ এইটোৰ ক্ষেত্ৰত এইৰ কাৰণে যদি P ব্যৱহাৰ কৰোঁ, স্মল লেটাৰ, ইট মিনছ ভেৰিয়েবল, ষ্টেটমেণ্ট ভেৰিয়েবল। দিছ ইজ চিম্পল ষ্টেটমেণ্ট। এই চিম্পল ষ্টেটমেণ্টৰ কাৰণে ষ্টেটমেণ্ট ভেৰিয়েবল ইয়াতে ইউজ কৰিছোঁ, পি কিউ আৰ এছ ইত্যাদি ইত্যাদি। গতিকে এই কাৰণে যদি পি ব্যৱহাৰ কৰোঁ, এই প্ৰসংগ, এইটো যুক্তিত যিমান এ আছে চবৰে কাৰণে পি ব্যৱহাৰ কৰিব লাগিব। বি যদি ইয়াতে কিউ কৰোঁ, সকলোৰে কাৰণে এইটো ক্ষেত্ৰত দেই আমি বি এ কৰিব লাগিব। তেনেকৈ আমি যিটো ফৰ্ম পাম, এইটোৱে হ'ল স্পেচিফিক ফৰ্ম অফ দিছ পাৰ্টিকুলাৰ আৰ্গুমেণ্ট। এনেকৈ যদি কৰিবলৈ যাওঁ আমি, তেনেহ'লে এইটোৰ স্পেচিফিক ফৰ্মটো কি হ'ব? এই নিৰ্দিষ্ট আকাৰ। একদম একো নাই, এই যিমান আছে চবৰে কাৰণে পি ইনভেৰিয়েবলি, একদম পিটো কনচিষ্টেণ্টলি এটা কনচিষ্টেঞ্চি মেইনটেইন কৰিব লাগিব। একো ধৰণৰ জটি পৰিব নোৱাৰে, সকলোতে এই যদি আছে এই ধৰণে পি বহাব লাগিব। তেনেকৈ আমি ইয়াৰে কি পাব পাৰোঁ? ওলোটা হ'লে ওপৰত যাব। এইটোৰ আৰ্গুমেণ্ট, স্পেচিফিক আৰ্গুমেণ্ট ফৰ্ম কি হ'ব? যে এই পেছেজটোৰ পৰা চিম্বলাইজ কৰি এইখিনি পালোঁ, এইটো যুক্তি হৈ আছে, দিছ ইজ অলছ' আৰ্গুমেণ্ট। এই আৰ্গুমেণ্টটোৰ স্পেচিফিক ফৰ্মটো কি হ'ব? স্পেচিফিক ফৰ্ম নিৰ্ণয় কৰিবৰ কাৰণে কি কৰিম? টু ডিটাৰমিন দ্য ভেৰি স্পেচিফিক ফৰ্ম অফ দিছ আৰ্গুমেণ্ট, we have to use statement variable consistently for particular simple statement. Particular simple statement ইয়াতে এই কাৰণে সকলো সদায় অনবৰত এটাই ভেৰিয়েবল ব্যৱহাৰ কৰিব লাগিব। এতিয়া চোৱা, ইয়াতে এ আছে, পি কনষ্টেণ্ট ইজ কনষ্টেণ্ট, বি কিউ, ব্ৰেকেট ইজ ব্ৰেকেট, ইমপ্লাইজ এ মানে পি কৰিছিলোঁ, গতিকে চবতে পি ধৰিব লাগিব। বি কি আছিল? কিউ। গুড। সেকেন্ডটো কি আছিল? নট ইজ কনষ্টেণ্ট, নটেই হ'ব। এ মানে কি ধৰিছিলোঁ? পি। অল কনষ্টেণ্ট, ঠিকেই আছে। নট কনষ্টেণ্ট, ঠিকেই আছে। বি মানে কি ধৰিছিলোঁ? কিউ। চিম্পল।
এইখিনি মুছিছোঁ সৰু হৈছে উপায় নাই দেই অকণমান ফ'ল' কৰিব মোক চেষ্টা কৰিব ফ'ল' কৰিব অ'কে এইটো হৈ গ'ল দেন therefore কি আছে A implies B A মানে P implies মানে B মানে Q say this is the specific form of the argument I mean this argument because from this argument by symbolizing we have already had this one from this argument we can have the specific form of this argument this one because this one is the specific form of the concerned argument আমি এনেদৰে কোনো এটা আৰ্গুমেন্টৰ ভ্যালিডিটি ইনভ্যালিডিটি যদি নিৰ্ণয় কৰিবলৈ দিয়ে তেনেহলে আমি প্ৰথমতে যদি পেছেজ দিয়া থাকে আৰ্গুমেন্টটো প্ৰতীকাত্মক ৰূপ দিব লাগিব we have to symbolize the very argument after symbolizing if we use capital letter then ultimately that will be the particular argument in place of the original one I mean the passage then after getting this argument we should have the specific form of this argument specific form কেনেদৰে পাম সেই argumentটো যিমান simple statement ব্যৱহাৰ হৈছে প্ৰত্যেকটো simple বেলেগ বেলেগ different statementৰ কাৰণে আমি consistently এটাই মাত্ৰ statement variable ব্যৱহাৰ কৰিব লাগিব গতিকে ইয়াতে a যেহেতু বহুত কেইবাৰ আছে a হলে p হৈছে কথা b যেহেতু বহুত ঠাইত বেলেগ বেলেগ কে আছে b হলে কিন্তু b হৈছে কেৱল সাইন বিলাক কনস্ট্যান্ট বিলাক যেনেদৰে আছে তেনেদৰে আছে ওকে ফাইন দেন এইটো কোৱাৰ পিছত যোৱাকালি কৈছিলো কি কৈছিলো ইয়াৰ পৰা কি কৰিব লাগে this is argument form coming from this passage because this passage is the argument from this argument we got the symbolization of the argument and from that very symbolization we have got the very specific form of that argument therefore this is the specific form of this argument okay এতিয়া আমি argument পুনৰবাৰ যোৱা ক্লাছৰ দৰে আমি কি কৰিম the premises together can imply the conclusion আশ্চ বাক্য কিটা লগ হৈ কাক দিয়ে সিদ্ধান্ত দিয়ে one simple thing কৰি দিয়া p sorry p or q implies p dot q প্ৰথমটো দেই গোটেইটো এটা যেহেতু ব্ৰেকেট আৰু not p সৰু হৈ যাব দেই এইটো or not q দুটা লগ লাগিলে লগ লগা কাৰণে গোটেইটো এটা ব্ৰেকেটেৰে বন্ধনযুক্ত কৰি দিলা লগ লাগি কি দিয়ে ইমপ্লাই কাক দিয়ে সিদ্ধান্ত p implies q clear okay এতিয়া চাবা আমি তালিকাখন কেনেদৰে বনাই I'm very sorry because এই এটা সীমিত সুবিধাৰ মাজত এনেকৈ কৰিছোঁ কোৱাৰেণ্টাইন ক'তো যাব পৰা নাই সেইকাৰণে নিজে বনাই প্লাষ্টিক দি পেলাই অৱস্থা চোৱাছোঁ তথাপি চেষ্টা কৰিছোঁ চেষ্টা কৰি তোমালোকে কেৱল চেষ্টা কৰা প্লিজ ট্ৰাই টু ইনভলভ yourself প্লিজ ট্ৰাই টু পাৰ্টিচিপেট and without participation no without you will have to be active okay this should be participatory class though I am in a particular distance still in the home please practice okay then itu অলপ আগতে পালো কি মই লিখি দিছো দেই itu হল লেখা itu and it does not mean or it does not mean গোটেইটো কি হৈ গ'ল second bracket গোটেইটো এটা লৈ যাব
implies if A wins, then B wins. গোটেইটো ব্ৰেকেট দিবও পৰা নিদিলেও এইটো মেইন কনষ্টেণ্ট A যেতিয়া তুমি ট্ৰুথ টেবুল ইউজ কৰা ট্ৰুথ টেবুলৰ কি আছিল নৰ্মেল ট্ৰুথ টেবুল আগতে আমি ক্লাছত কৰিছোৱে আগতে হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰটো কৰিছিলে ট্ৰুথ টেবুল প্ৰথমতে কি চাব লাগে এনেকৈ এডাল ধুনীয়াকৈ ভেৰাইটি পাতি ল'লা পাতি লোৱাৰ পিছত ফাৰ্ষ্ট থিং ইজ টু চেক হাউ মেনি ভেৰিয়েবলছ আৰ দেয়াৰ কিমানটা ভেৰিয়েবল আছে কেইটা আছে চলক দুটা পি আৰু কিউ বহুতে ভুল কৰে পি 1 1 2 3 4 5 6 7 8টামান বুলি কৈ দিব খোজে একো নহয় প্ৰথমতে শিকিলে হয় বাট হিয়াৰ ইউ উইল হেভ টু বি what careful that এই যে কৈছিল কনসিস্টেন্সি পি ইনটু এটা কনস্ট্যান্ট সরি ভেৰিয়েবল পি যাৰ কাৰণে বহিছে ইয়াতে এক ধৰণৰ বচনৰ কাৰণে বহিছে পি মানে কি আছিল a উইন্স যতেই চোৱা পি a উইন্স ইয়াতে নট পি আছে ইয়াতে নিশ্চয় a ডাজ নট উইন আছে ক্লিয়াৰ গতিকে ইয়াতে কেইটা ভেৰিয়েবল আছে দুটাৰ কাৰণে সূত্ৰটো আছিল এটা সূত্ৰ আছিল the total number of rows will be 2 to the power n শাৰীৰ সংখ্যা কিমান হ'ব 2 to the power n এনে কি বুজাইছে নাম্বাৰ অফ ভেৰিয়েবলছ গতিকে নাম্বাৰ অফ ভেৰিয়েবলছ কিমান আছে দুটা 2 স্কয়াৰ মনতে আহি যাব এইবিলাক কিমানটা হ'ব 4 টোটাল শাৰী কিমান হ'ব 4 নাম্বাৰ অফ ভেৰিয়েবল যদি 1 থাকে কিমানটা হ'ব দুটা নাম্বাৰ অফ ভেৰিয়েবল তিনটা থাকিলে 2 to the 4 4 to the 8 number of variables 4 থাকিলে this will be 16 say যেতিয়া সোয়া এইটো number of variable 1 2 number of variable 2 4 or number of variable 3 8 number of variable 4 16 gradually this is increasing say according to the increase of the number of variables we may have the increase in the number of rows চলকৰ সংখ্যা বৃদ্ধিৰ লগে লগে শাৰীৰ সংখ্যা বৃদ্ধি হৈ আহিছে কি হাৰত হৈছে